নমস্কাৰ। শ্ৰদ্ধাৰে জুবিন দাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তেখেতলৈ লিখা এটি কবিতা। জুবিন দা তোমাৰ মৃত্যু হোৱা নাই। কবি অনিমেষ বৰুৱা, আবৃত্তি তাপ্তিদুতি বৰা। জুবিন দা তোমাৰ মৃত্যু হোৱা নাই। দিব নোৱাৰো তোমাক কেতিয়াও বিদায়। তুমি জীয়াই আছা আৰু থাকিবা সদায়। অজস্ৰজনৰ দুচকুৰ অশ্ৰুৱে তোমাৰ চিতাৰ জুইকুৰা চাবা দিব নুমুৱাই। মানুহ ভাল পোৱা মানুহ আছিলা তুমি। তোমাৰ মৃত্যু মানি ল'ব নোৱাৰো আমি। তুমি অবিহনে আৰ্তজনৰ হ'ব কি দশা। পশু পক্ষী গছ লতাবোৰৰো তোমাতেই যে আছিল ভৰসা। তুমি গাব লাগিব আকৌ নৱ সৃষ্টিৰ গান। অসমীয়াৰ স্বাভিমান শিল্পী তুমি মহান। বিশাল সাগৰৰ তলিত তুমি আজি গভীৰভাৱে শুলে জানো হ'ব। অনুৰাগীৰ কান্দোনৰ ৰোলে তোমাৰ দুচকুৰ ঘুমটি পুনৰ ভাঙি দিব। পাখি মেলি তুমি আকৌ আহিব লাগিব আমাৰ মাজলৈ উভতি। সাজিব লাগিব দুনাই সোণৰ প্ৰজাতি। এন্ধাৰক আপোন কৰি তুমি মায়াবিনী ৰাতিৰ বুকুত যোৱা যদি হেৰাই। কোৱাচোন তুমি এই অসমীয়া জাতি বাৰু আজি কাক লৈ থাকিব জীয়াই। তুমি যে নাই তেনে কথা হ'ব নোৱাৰে জানিবা সঁচাই। অসমীয়া জাতি ৰৈ আছে চোৱা অধীৰ হেঁপাহেৰে তোমালৈ বাট চাই। তুমি হীনতা আৰু দুখত কোনো অসমীয়া আজি টোপনি নেযায়। গাব লাগিব সেই তুমি মই ভাগৰা নাই জীৱন হেৰুৱা নাই। হিয়াৰ আমঠু তুমি তোমাতেই ভাল পোৱা। হঠাৎ এনেদৰে তুমি গুচি যাব নোৱাৰা। থাকিব লাগিব তুমি আমাৰ কাষত সাহসৰ প্ৰতীক হৈ সদায়। জুবিন দা তোমাৰ মৃত্যু হোৱা নাই। জুবিন দা তুমি থাকিব লাগিব জীয়াই। ধন্যবাদ।